হৰে কৃষ্ণ আপোনালোকৰ মনত বাৰু কেতিয়াবা এনে প্ৰশ্নৰ উদয় হৈছেনে যে যি একাদশী ব্ৰতৰ বিষয়ে আমাৰ প্ৰতিখন পুৰাণ তথা বৈদিক গ্ৰন্থত ইমান গুণগান কৰা হৈছে সেই একাদশী ব্ৰতৰ আৰম্ভণিনো কেনেকৈ হৈছিল আৰু কিয় এই ব্ৰতক ইমান মহত্ব প্ৰদান কৰা হৈছে দৰাচলতে আজিৰ উৎপন্না একাদশীৰ কথা এই তথ্যৰ ভিত্তিতেই আধাৰিত এই একাদশীৰ নাম হৈছে উৎপন্না একাদশী যিহেতু এই পবিত্ৰ দিনটোতেই অতি কল্যাণকাৰী কৰুণাময়ী একাদশী দেৱীৰ আবিৰ্ভাৱ হৈছিল আৰু দুহেজাৰ পঁচিছ বৰ্ষৰ এই অতি পবিত্ৰ উৎপন্না একাদশী সমাগত হৈছেহি পোন্ধৰ নৱেম্বৰ অৰ্থাৎ এই শনিবাৰে এদিনাখন পৃথা পুত্ৰ অৰ্জুনে ভগৱান শ্ৰীকৃষ্ণক সুধিলে সেই জনাৰ্দন আপুনি কয় যে সহস্ৰ যজ্ঞ কৰিলে যি ফল প্ৰাপ্তি হয় তাৰ তুলনা এটা একাদশী ব্ৰত পালন কৰাৰ ফলত লাভ কৰাৰ ফলৰ সৈতে তুলনাই কৰিব পৰা নাযায় তেন্তে কৃপা কৰি আপুনি মোক কওকচোন যে এই একাদশী ব্ৰত ইমান বিশেষ ইমান গুৰুত্বপূৰ্ণ কিয় কিদৰে এই ব্ৰত ইমান মংগলময় হৈ পৰিল তেতিয়া ভগৱান শ্ৰীকৃষ্ণই উত্তৰ দি ক'লে হে অৰ্জুন উত্তৰ গোলাৰ্ধ শীতকালৰ আৰম্ভণিতে সমাগত হোৱা আঘোণ মাহত কৃষ্ণপক্ষত সমাগত হোৱা উৎপন্না একাদশীত এজন ভক্তই একাদশী ব্ৰত কৰাটো আৰম্ভ কৰিব লাগে এইদৰে কৈ ভগৱানে উৎপন্না একাদশীৰ ব্ৰত কথা ক'বলৈ আৰম্ভ কৰিলে সত্য যুগত এসময়ত মূৰা নামৰ এজন অতি ভয়ানক দৈত্য আছিল সি নিজৰ পৰাক্ৰমেৰে স্বৰ্গৰ ৰজা ইন্দ্ৰৰ লগতে সমস্ত দেৱতাগণক পৰাজিত কৰি নিজৰ নিয়ন্ত্ৰণাধীন কৰি লৈছিল সেইবাবে এই মহ সংকটৰ পৰা মুক্তিৰ কামনা কৰি ইন্দ্ৰদেৱৰ অধ্যক্ষতাত সমস্ত দেৱতাগণ মহাদেৱ শিৱৰ কাষ চাপি তেওঁলোকক ৰক্ষা কৰিবৰ নিমিত্তে তেওঁৰ ওচৰত প্ৰাৰ্থনা জনালে কিন্তু মহাদেৱে তেওঁলোকক ক'লে হে দেৱৰাজ ইন্দ্ৰ এই কষ্টময় পৰিস্থিতিৰ পৰা কেৱল ভগৱান শ্ৰীহৰিয়েহে মুক্তি প্ৰদান কৰিব পাৰিব সেইবাবে আপোনালোকে তেওঁৰেই শৰণ গ্ৰহণ কৰক তেওঁ নিশ্চয় আপোনালোকক সুৰক্ষা প্ৰদান কৰিব এই কথা শুনি সকলো দেৱতাগণে ক্ষীৰ সমুদ্ৰত স্থিত ভগৱান শ্ৰীবিষ্ণুৰ কাষ পালেগৈ তাত উপনীত হৈ তেওঁলোকে ভগৱানক প্ৰাৰ্থনা জনাই কলে হে কমলনায়ন হে মধুসূদন আপুনি হৈছে সৰ্বজ্ঞ নিজ ভক্ত তথা আপোনাৰ চৰণলৈ অহা সকলোৰে আপুনি সদায় ৰক্ষা কৰে হে প্ৰভু ব্ৰাহ্মণ কুলত নাৰীজংঘা নামৰ এটা শক্তিশালী দত্য উৎপন্ন হৈছিল এই দত্যটোৱে সকলো দেৱতাকে সংসাৰ কৰাৰ প্ৰতিজ্ঞা কৰিছিল আৰু সেই তাৰেই পুত্ৰ হৈছে মূৰা দত্ত তাৰ নগৰখনৰ নাম হৈছে চন্দ্ৰাৱতী সেই দত্তটোৱে তিনিও লোকতে হাহাকাৰ সৃষ্টি কৰিছে সি সকলো দেৱতাকে পৰাস্ত কৰি পৰাধীন কৰি পেলাইছে সেই ত্ৰিজগতৰ প্ৰতি কৃপা কৰি এই অসুৰটোৰ পৰা আমাক ৰক্ষা কৰক এই কথা শুনি ভগৱান শ্ৰীহৰীয়ে সকলো দেৱতাকে নিজ নিজ সৈন্য লৈ চন্দ্ৰাৱতীত আক্ৰমণ কৰিবলৈ নিৰ্দেশ দিলে আৰু ভগৱানে স্বয়ং নিজেই এই সৈন্যৰ নেতৃত্ব কৰিব বুলি আশ্বাস প্ৰদান কৰিলে যেতিয়া মৌৰাদত্যই এই সৈন্যক নিজৰ নগৰৰ দিশত অগ্ৰসৰ হোৱা দেখা পাতে তেতিয়া সিও নিজৰ সৈন্যৰ সৈতে গৰ্জন কৰি আগবাঢ়ি আহিল ভগৱান তথা মৌৰাদত্যৰ মাজত ভয়ংকৰ যুদ্ধ হল মৌৰাদত্যই মায়াবী শক্তিৰ প্ৰয়োগ কৰিছিল আৰু ভগৱান শ্ৰীহৰীয়ে সেয়া পৰাস্ত কৰি গৈছিল এইদৰে দেৱতাসকলৰ এক হাজাৰ বছৰ পৰ্যন্ত এই যুদ্ধ চলিয়ে থাকিল আৰু তাৰপিছত ভগৱানে নিজৰ দিব্য লীলা প্ৰকট কৰি হঠাৎ যুদ্ধক্ষেত্ৰৰ পৰা অদৃশ্য হৈ তেওঁ বদৰিকাশ্ৰম পালেগৈ তাত তেওঁ হিমৱতী নামৰ এটা অতি সুন্দৰ গুহাত বিশ্ৰাম কৰিবলৈ প্ৰৱেশ কৰিলে সি গুহাটো আছিল ছয়ানব্বৈ মাইল দীঘল আৰু প্ৰৱেশ দুৱাৰ আছিল মাত্ৰ এখন যেতিয়া মৌৰাদত্যই ভগৱানৰ তাত বিশ্ৰাম কৰি থকা দেখা পালে তেতিয়া সি নিজৰ মনতে থিৰাং কৰিলে যে সি এতিয়া এই সুযোগতে ভগৱান শ্ৰীহৰিক নিশ্চয় বধ কৰি পেলাব কিন্তু সেই সময়তে ভগৱানৰ দিব্য শৰীৰৰ পৰা এক তেজুত গৃপ্ত কন্যা উৎপন্ন হল তেওঁ বিজুলীৰ সমান তীব্ৰ তথা সমস্ত অস্ত্ৰ শস্ত্ৰৰে সুসজ্জিত আছিল সেই কন্যাই মৌৰা দত্তক যুদ্ধৰ বাবে আহ্বান কৰিলে আৰু এই কন্যাক দেখা পাই মৌৰা দৈত্যও আশ্চৰ্য হৈ পৰিল কিন্তু সি কি কৰিব যুদ্ধৰ বাবে দিয়া আহ্বানক নেওচিবতো নোৱাৰে সেইবাবে সি তৎক্ষণাত ভগৱানক ত্যাগ কৰি সেই কন্যাৰ সৈতে যুদ্ধ কৰিবলৈ আৰম্ভ কৰিলে হঠাৎ সেই দীপ্তিমান কন্যাই মূৰা দৈত্যই সকলো অস্ত্ৰ নাশ কৰি তাইৰ শিৰত ছেদ কৰি পেলালে তাৰ মৃত্যু হোৱাৰ লগে লগে শ্ৰী হৰিও নিদ্ৰাৰ পৰা জাগি উঠি দেখা পালে যে তেওঁৰ ওচৰতে মূৰা দৈত্যৰ মৃত শৰীৰ পৰি আছে আৰু এগৰাকী তেজস্বী কন্যাই হাত জোৰ কৰি তেওঁৰ সমূহত থিয় হৈ আছে ভগৱানে সেই কন্যাক সুধিলে হে দেৱী আপুনি কোন আৰু এই অসুৰটোৰ বধ কোনে কৰিলে তেতিয়া সেই কন্যাগৰাকীয়ে হাতযোৰ কৰি ক'লে সেই পূৰ্ণপুৰুষোত্তম ভগৱান শ্ৰীহৰি মই আপোনাৰ এই দিব্য শৰীৰৰ পৰা উৎপন্ন হৈছোঁ আৰু আপুনি বিশ্ৰাম কৰি থকাৰ অৱস্থাত এই অসুৰটোৱে আপোনাক ক্ষতি কৰিব খুজিছিল সেইবাবে ময়েই ইয়াৰ বধ কৰিলোঁ এই কথা শুনি ভগৱান অত্যন্ত প্ৰসন্ন হৈ পৰিল আৰু তেওঁ ক'লে হেই দেৱী আপুনি সকলো দেৱতাকে এই মহা সংকটৰ পৰা ৰক্ষা কৰিলে সেইবাবে তেওঁলোক অৱশ্যে আপোনাৰ প্ৰতি প্ৰসন্ন হৈ পৰিব আৰু আপোনাৰ পৰাক্ৰম দেখা পাই ময়ো আপোনাৰ প্ৰতি অত্যন্ত প্ৰসন্ন হৈ পৰিছোঁ আপোনাক কি বৰ লাগে কওক যিবৰেই আপোনাক লাগে মই আপোনাক সেই বৰেই প্ৰদান কৰিম এই কথা শুনি কন্যাই ক'লে হে প্ৰভু যদি বাস্তৱিকতে আপুনি মোৰ প্ৰতি প্ৰসন্ন হৈছে তেন্তে মোক এইবোৰ প্ৰদান কৰক যে মই উৎপন্ন হোৱা আজিৰ দিনটোত যি ব্যক্তিয়ে ব্ৰত উপবাস কৰে আপোনাৰ পূজা আৰাধনা কৰে তেওঁৰ সমস্ত পাপৰ যাতে মই নাশ কৰিব পাৰোঁ আজিৰ দিনটোত যি ব্যক্তিয়ে কেৱল সন্ধ্যাৰ সময়ত ভোজন গ্ৰহণ কৰে অথবা মধ্যাহ্ন অথবা সম্পূৰ্ণ উপবাস পালন কৰে সেই ব্যক্তিক আপুনি ধাৰ্মিক মনোবৃত্তি সম্পত্তি তথা অন্তত মোক্ষ প্ৰদান কৰে যেন এয়াই হৈছে মোৰ ইচ্ছা প্ৰভু এই কথা শুনি ভগৱানে ক'লে সেই দেৱী আপুনি মোৰ আধ্যাত্মিক শক্তিৰ ৰূপত কৃষ্ণপক্ষৰ একাদশ দিনটোত উৎপন্ন হৈছে সেইবাবে সংসাৰে আপোনাক একাদশী নামেৰে জানিব তাৰপিছত কথাৰ সমাপন কৰি ভগৱান শ্ৰীকৃষ্ণই ক'লে হেই পৃথাপুত্ৰ এইদৰে মই তোমাক একাদশী দেৱী কিদৰে উৎপত্তি হৈছিল সেই বিষয়ে ক'লোঁ এই পবিত্ৰ দিনটোৱে শাশ্বত কালৰ বাবে সমস্ত পাপৰ নাশ কৰে নিশ্চিত এইটো হৈছে সমস্ত পাপ নাশ কৰাৰ সবাতোকৈ ক্ষমতাসম্পন্ন দিন আৰু ই উৎপত্তিয়ে হৈছে সমস্ত শুদ্ধতা প্ৰদান কৰি সকলোৰে মংগল সাধন কৰিবৰ নিমিত্তে এজন ব্যক্তিয়ে কৃষ্ণপক্ষৰ একাদশী তথা শুক্ল পক্ষৰ একাদশীৰ মাজত ভিন্নতা আছে বুলি গণ্য কৰা উচিত নহয় আৰু দুয়োটা পক্ষৰ একাদশীকে খুৰ শ্ৰদ্ধা সহকাৰে পালন কৰা উচিত ভগৱান শ্ৰীবিষ্ণুৰ যি ভক্তই দিনে ৰাতিয়ে ভগৱানৰ এই পৰম কল্যাণকাৰী পৰম মংগলময় বিষয়বোৰৰ বিষয়ে আন এজন ভক্তৰ মুখৰ পৰা শ্ৰৱণ কৰে তেওঁ দহ কোটি গল্পৰ বাবে ভগৱানৰ ধামলৈ গতি কৰে আৰু কোনো ব্যক্তিয়ে যদি একাদশীৰ মহিমাৰ বিষয়ে কেৱল এটা বাক্যও শ্ৰৱণ কৰে সেই ব্যক্তি ব্ৰহ্মহত্যাৰ সদৃশ পাপৰ পৰাও মুক্ত হৈ পৰে এই বিষয়ে কোনো সন্দেহ নাই তেন্তে আহক আমি এতিয়া এই একাদশী ব্ৰত পালন কৰিবৰ বাবে কিছুমান সাধাৰণ নিয়মৰ কথা আলোচনা কৰোঁ সবাতোকৈ প্ৰথমে যদি আমি এই ব্ৰত নিষ্ঠাপূৰ্বক পালন কৰিব খোজোঁ তেন্তে একাদশীৰ এদিন পূৰ্বে অৰ্থাৎ দশমীৰ দিনা সন্ধ্যাৰ পিছত ভোজন গ্ৰহণ কৰা উচিত নহয় একাদশীৰ দিনা পুৱা ব্ৰহ্ম মুহূৰ্তত উঠি স্নান ইত্যাদি কৰি ভগৱানৰ মংগল আৰতি কৰা উচিত তথা তুলসী দেৱীক জল অৰ্পণ কৰি তেওঁৰ তিনিবাৰ প্ৰদক্ষিণা কৰি প্ৰণাম কৰিব লাগে তাৰপিছত তুলসী দেৱীক অলপ উৎসাহখনত ৰাখি তেওঁৰ সমুখত বহি ভগৱানৰ পবিত্ৰ নাম হৰে কৃষ্ণ হৰে কৃষ্ণ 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 হৰে হেৰি হৰে ৰাম হৰে ৰাম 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 হেৰি হেৰি এই মহামন্ত্ৰই যিমান পাৰি সিমান জগ কৰা উচিত সেই দিনটোত অন্ন দাইল শস্য ইত্যাদি ত্যাগ কৰা হয় আৰু যদি সম্ভৱ হয় তেন্তে আমি সম্পূৰ্ণ উপবাস কৰিব পাৰোঁ অথবা ফল গাখীৰ ড্ৰাই ফ্ৰুটছ ইত্যাদি ল'ব পাৰোঁ যদি সেয়াও সম্ভৱ নহয় তেন্তে আমি একাদশী প্ৰসাদ গ্ৰহণ কৰিব পাৰোঁ কিন্তু যিকোনো পৰিস্থিতিতে অন্ন গ্ৰহণ কৰা উচিত নহয় এই দিনটোত প্ৰজন্ম অথবা ভৌতিক চৰ্চা নিন্দা ইত্যাদিৰ পৰা নিজকে বচাই ৰাখিব লাগে আৰু মন তথা জীভাগ যিমান পাৰি সিমান ভগৱান শ্ৰীকৃষ্ণৰ নাম জপ কীৰ্তন তথা গুণগানত ব্যস্ত ৰাখিব লাগে একাদশীৰ পৰৱৰ্তী দিনা দ্বাদশীত পুৱা ব্ৰহ্ম মুহূৰ্তত স্নান ইত্যাদি কৰি ভগৱানৰ মংগল আৰতি কৰি তুলসী দেৱীক জল অৰ্পণ কৰি ভগৱানৰ নাম জপ কৰিব লাগে আৰু তাৰপিছত নিৰ্ধাৰিত পালনৰ সময়ত যিকোনো অন্ন গ্ৰহণ কৰি ব্ৰত সমাপন কৰিব লাগে তেন্তে আহক এই পৰম পবিত্ৰ তথা মেৰুল সদৃশ পাপ নাশ কৰোতা পৰম মংগলকাৰী উৎপন্না একাদশী ব্ৰতৰ শ্ৰদ্ধা তথা নিষ্ঠা সহকাৰে পালন কৰোঁ আৰু আমাৰ জীৱনৰ পৰম আধ্যাত্মিক লক্ষ্যৰ দিশত অগ্ৰসৰ হোৱাৰ আমাৰ যাত্ৰাত অগ্ৰসৰ হওঁ ধন্যবাদ हरे कृष्णा